নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ'লৈ। আৰু আজি মই উপস্থিত আছোঁ এটা চাহৰ ফেক্টৰীত। আৰু চাহপাত আচলতে কেনেকৈ বনায় আৰু কি কি মেচিন আছে মই আপোনালোকক সকলো বস্তু এই ভিডিঅ'ৰ যোগেদি দেখুৱাম। সকলো মেচিন আপোনালোকক দেখুৱাম হয়। আৰু পিছফালে এখন JCB আছে, এইফালেও তেনেকৈ চাহপাত কঢ়োৱা গাড়ী ৰখাই থোৱা আছে। তেন্তে ব'লক আমি ভিতৰলৈ সোমাই যাওঁ আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ। এইবিলাক আচলতে দেখিছে ফেন, এইকেইটা কি কৰে? পাত ৰাখে ন? এইবোৰ চিৰি দি এনেকৈ উঠি যায় নি ওপৰত? চিৰিলে ওপৰতো আছে, তলতো আছে। আচলতে মোৰ লগত আছে দেৱেন্দা, আৰু দেৱেন্দা আচলতে ফেক্টৰীৰে হয়। তেওঁ আমাক বুজাই দিব মোক ইয়াত আচলতে কেনেকৈ কি কৰে। এইটো কি ডিপাৰ্টমেণ্ট হয়? এইটো আমাৰ ড্ৰাই ৰুম। এইটো ড্ৰাই কৰে পাতবিলাক, মানে চাহপাতবিলাক ছিঙি আনি ইয়াত ড্ৰাই কৰে ন? না, পাতবিলাক প্ৰথম এই ট্ৰাপত ৰাখে। ইয়াত ৰাখে? অঁ, ইয়াৰ পৰা আপোনাৰ আপোনাৰ ৰটভেনলৈ যাব। ৰটভেনৰ পৰা চিটিচিৰ পৰা আপোনাৰ ফাৰ্মেণ্টিঙৰ পৰা আপোনাৰ ড্ৰাইং ৰুমত ইয়াত আহে ন? আচ্ছা, ইয়াতে পাতবিলাক মানে এনেকৈ সোমোৱাই দিয়ে নেকি? এই ডাঙৰ ডাঙৰ মেচিনকেইটাত সোমোৱাই দিয়ে ন? অঁ, খুব ডাঙৰ ফেক্টৰী কিন্তু দেই এইটো। তাৰপিছত ড্ৰায়াৰৰ পৰা আপোনাৰ সেই শ্বৰ্টিঙলৈ গুচি যায়। শ্বৰ্টিঙত আপোনাৰ কোৱালিটি হয়। প্ৰত্যেক ভাগে ভাগে পাতখিনি ওলাই যায়, কোৱালিটি ওলাই যায়। কোৱালিটি মানে যিবিলাক পাতৰ ধৰা অকণমান প্ৰব্লেম কিছুমান PF, BP, PD, মানে 12টামান আমাৰ কোৱালিটি ওলাই যায়। আচ্ছা, তাৰ পৰা সেই শ্বৰ্টিঙত কোৱালিটি ওলাই যায়, ভাগে ভাগে ওলাই যায়। সেই ড্ৰায়াৰৰ পৰা এই আপোনাৰ কনভেয়াৰ আছে, কনভেয়াৰ পৰা শ্বৰ্টিং ওলাই যায়। শ্বৰ্টিঙৰ পৰা লাষ্ট আপোনাৰ পেকিং, এই আপোনাৰ এইটো দেখিছোঁ বিনটো, যিমান পাতবিলাক ফ্ৰাইং হোৱা এইটো এই বিনবিলাকত ৰাখে পায়। মানে এইটো যিটো আছে এইটো ন? বহুত আছে আমাৰ ইয়াত। এনেকৈ ওপৰলৈ উঠি গৈ থাকে হয় নে? সেই কনভেয়াৰ পাত দিয়ে আৰু পেকিংটো ক'ত হয়? একদম সেই ছাইডত আছে, ছাইডত এফালৰ পৰা একদম হেৰিৰ পৰা দেখা পাব নেকি? পেকিং আৰু সেইখিনিৰ পৰা দেখা নাপাব ন? নাপাব, সেই ছাইডত আছে। সেইফালে যাব লাগিব নে? নাই, এইফালৰ পৰাও নে দেখিব পাৰে। আৰু এইফালে ওপৰত সেইটো আপোনাৰ অঁ, এইটোত কি কৰে? এইটো ফাৰ্মেণ্টিং কৰে। পৰা পাতটো ইয়াত আহে ফাৰ্মেণ্টিঙত। মানে প্ৰচেছ ধেৰ হয়, বহুত প্ৰচেছ। ফাৰ্ষ্ট টাইম আপোনাৰ সেই ৰটভেন বুলি কয়। এইটো কোনটো ৰটভেন? ব'লক আমি এতিয়া ৰটভেন কোনখন এইটো চাই লওঁ। দেখিছে কিমান ডাঙৰ? এইটো হ'ল ৰটভেন। এই কেঁচা পাতটো এই ৰটভেনত ইয়াত আহিব। এইটো ৰটভেন কাটি পেলাই তাত মিহি হয়। তাৰ পৰা সেই কোমলিয়াই যায়, মানে পাতটো কোমল হৈ যায়। তাৰ পৰা আহিব, ইয়াত কৰিব। ইয়াত আপোনাৰ 3টা কাৰ্ড আছে। আপোনাৰ কাৰ্ডত এইটো একদম মিহি একদম চাহপাতটো গুড়ি হৈ যায়। গুড়ি হোৱাৰ পিছত সেই ফাৰ্মেণ্টিঙত অকণমান দেৰি ৰাখি, মানে 2 ঘণ্টামান ৰাখোঁ। 1 ঘণ্টা 45 মিনিট, 2 ঘণ্টা এনেকৈ টাইম লওঁ। ফাৰ্মেণ্টিঙত ৰাখি ফাৰ্মেণ্টিঙৰ পৰা আপোনাৰ সেই ড্ৰাইঙৰ পৰা মানে পাতটো এনেকৈ গৈ থাকে আৰু গৈ থাকে। মানে ইয়াত প্ৰথম কামটো আৰম্ভ হয় ইয়াৰ পৰা আৰম্ভ যেনিবা এইটো ট্ৰাপত বাগানৰ পৰা আহিলে পাত ইয়াত আহি গ'ল। ইয়াত আহিলে সেই ফেন চলাই দিয়াৰ লগে লগে পাতটো মানে শুকাই আহে, কোমলি যায় আৰু ধূলি চুলি যিমান আছে চব আঁতৰি যায়। তাৰপিছত আপোনাৰ সেই ৰটভেনৰ পৰা চিটিচিৰ পৰা ফাৰ্মেণ্টিং এনেকৈ চিধা গৈ থাকে আৰু পুৰা গৈ থাকে। আপোনাৰ এই কনভেয়াৰবিলাক আছে না, তাত খালি মানুহ এটা উঠাই দিয়ে, তাৰ পৰা গৈ থাকে নিজে। অঁ, গোল গোল সেইটো ন? সেই ঘুগি হয়, সেইটো ঘুগি। মানে এই চিটিচিৰ পৰা পাতটো তাত দি দিয়ে। দিয়াৰ পিছত মানে তাত হেৰি আছে, নিজে কৰিব তাত পাতটো। আচ্ছা,
সেইটো এনেকৈ ঘূৰি থাকে তেতিয়া পাতবিলাক মানে গোল হৈ যায় পাত। বন্ধুসকল দেখিলে দাদাই কিমান সুন্দৰকৈ বুজাই দিছে আচলতে কেনেকৈ কি কৰিব লাগে। এইটোৱে আচলতে গোটেই ডাঙৰ ফেক্টৰীটো হয় আৰু খুব ডাঙৰ এটা ফেক্টৰী হয়। প্ৰথমে পাতবিলাক আচলতে গছৰ পৰা ছিঙি আনি আপোনাৰ ইয়াত দি দিয়ে, ইয়াৰ পৰা আচলতে সেই তালৈ যায়। খুব এটা বৃহৎ ফেক্টৰী। আজি ইয়াত সঁচাকৈ আহি ভাল লাগিছে। আজিলৈকে মই আচলতে এনেকৈ চাহপাতৰ ফেক্টৰীত সোমাই পোৱা নাছিলোঁ, আজি ফাৰ্ষ্ট টাইম সোমাইছোঁ ইয়াত। খুব ভাল লাগিছে আৰু মানে আপুনি চাই শেষ কৰিব নোৱাৰে ইমানেই ডাঙৰ ফেক্টৰীটো। এইটো দি অকণমান উঠি চাওঁ কেনেকুৱা আছে ওপৰত। অঁ ইয়াতো ছেইম। মানে কিমান বেছি পাত মানে আহে ন বহুত আমাৰ ছিজনত? ধেমালি কথা নহয় দেই। পাত ছিঙি ইয়াত দিয়া, তাৰপিছত এনেকৈ ইমান প্ৰচেছ হয়। বহুত প্ৰচেছ হয়। হা সেই ওপৰৰ পৰা চাওক আচলতে কেনেকুৱা হয় বস্তুটো। মই ওপৰৰ পৰা দেখুৱাইছোঁ। একদম ঠেক চিৰি, একদম সাৱধান নামিব লাগিব। এইটো আপোনালোকৰ ৱৰ্কশ্বপ ন? আমাৰ ৰুম। এইটো ৰুম ন? মটৰবিলাক আমি ইয়াতে বনাওঁ। অঁ এইটো ইলেক্ট্ৰিকেল ডিপাৰ্টমেণ্ট। কিমান কি মানে মেচিন আছে। এইবিলাকে আমাৰ ৱৰ্কশ্বপ। এইটো যিমান বস্তু বনাওঁ আমি ইয়াতে বনাওঁ। এই ৰুলাবিলাক বনাওঁ ইয়াত, যিকোনো বস্তু বনাবলগীয়া ইয়াতে বনাওঁ। মেচিন আছে এইবিলাক। কিমান মটৰ চটৰ আছে ন? এইটো আমাৰ ফেক্টৰী এছিষ্টেণ্ট অফিচ। এইটো ফেক্টৰী এছিষ্টেণ্ট অফিচ। আচ্ছা। এইটো ফেক্টৰী এছিষ্টেণ্ট অফিচ ন? আৰু এইটো কম্পিউটাৰ ৰুম। এইটো কম্পিউটাৰ ৰুম। আমাৰ এই ফেক্টৰী ষ্টাফ যিমান আমাৰ ষ্টাফৰ এইটো ষ্টাফৰ ন? ধুনীয়া ধুনীয়া। ইমান প্ৰকাণ্ড ফেক্টৰী। কি কৰে দাদা এইটোত? এইটো ইনক্ল'জ। আৰু সিটো যিটো চাইছিলোঁ সেইটো সেইবিলাক অ'পেন ট্ৰাপ ন? সেইবিলাক গোটেই ইনক্ল'জ। মানে চাৰিওফালে বন্ধ যে, সেইটো কাৰণে ইনক্ল'জ। এইবিলাক কি হয় এইটো? এইবিলাক সেই আপোনাৰ ইকন'ভিয়া এই হেংগাৰ, মানে এই তাৰ পৰা পাতৰ বেগটো ভৰাই ইয়াত দি দিয়ে পাতৰ একদম। অঁ এনেকৈ গৈ থাকে ন? গৈ থাকিব। আচ্ছা এইটো ছিষ্টেম মানে ন? মানে এই পাতখিনি আহি ইয়াত উঠাই দিয়ে, উঠাই দিয়াৰ পিছত এইটো এনেকৈ চলি গৈ থাকে নিজে। থাকিব একদম গৈ আপোনাৰ সেই তাত ওলাব। এইবিলাক গোটেই চকা আছে ন ইয়াত? চকা আছে। আচ্ছা এইটো মানে এনেকৈ চিধা এনেকৈ গৈ থাকে। আপোনাৰ তাত চুইচ আছে, চুইচ দিলে গোটেই চলি থাকিব, ঘূৰি থাকিব। এইটো ভিতৰটো বা এতিয়া ওপৰলৈ উঠি আহিলোঁ, ওপৰটো দেখাইছোঁ। এইটো হৈছে ওপৰৰ পৰা মই দেখাই আছোঁ আপোনালোকক। ইয়াতো পাতে থয়। মানে কিমান ডাঙৰ ফেক্টৰী
আপুনি শেষ কৰিব নোৱাৰে ইমান ডাঙৰ ফেক্টৰী। আজি দেৱেন্দ্ৰাৰ কাৰণে আচলতে এই ফেক্টৰীটো চাবলৈ পালোঁ। আপোনাক বহুত বহুত ধন্যবাদ। এই ফেক্টৰীটোৰ বিষয়ে ইমান ধুনীয়াকৈ দৰ্শকসকলক বুজাই দিলে বা মোকো বুজাই দিলে। আজিলৈকে মই এনেকুৱা ফেক্টৰীত অহা নাছিলোঁ। আপোনাৰ কিমান বছৰ হ'ল ইয়াত? মোৰ ইয়াত আপোনাৰ এতিয়া 35 বছৰ মানেই হ'ল। 35 বছৰ। আপোনালোকে ভাবক 35 বছৰ ধৰি এই ফেক্টৰীত তেওঁ কৰ্মৰত হৈ আছে। গতিকে বহুত বহুত ধন্যবাদ আপোনাক। ইমান ডাঙৰ এটা ফেক্টৰী আজি মোক দেখালে, সঁচাকৈ মানে ভাল লাগি গৈছে মনটো।